নমস্কাৰ সুপারফাস্টলৈ স্বাগতম মই ৰাণা গগৈ কালৰূপ লোৱা জুই ছাৰখাৰ বাগজান এফালৰ পৰা জ্বলি গৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান কেৱল জুই আৰু ধোঁৱাই ছানি ধৰিছে সমগ্ৰ আকাশ বাগজান জ্বলিছে যেন অসহায় হৈ পৰিছে দৰ্শক আৰু অইল ইণ্ডিয়া কৰ্তৃপক্ষ প্ৰাণ ৰক্ষাৰ বাবে ঘৰ এৰি পলায়ন সহস্ৰ গঞাৰ ছাই হৈ পৰিছে কেইবাখনো গাঁও উদ্যানৰ বিস্তীৰ্ণ এলেকাৰ লগতে বহু পোহনীয়া জীৱ জন্তুকে ধৰি চৰাই চিৰিকটিয়ে মৃত্যুমুখত পৰিছে অগ্নি নিৰ্বাপনত নিয়োগ কৰা হ'ব বায়ুসেনা বাহিনী অগ্নিকাণ্ডৰ পাছতে ক্ষোভত ফাটি পৰিছে অঞ্চলটো ৰাইজ অইল ইণ্ডিয়াৰ বিৰুদ্ধে ক্ষোভ ভুক্তভোগী চি আৰ পি এফ এছ ডি আৰ এফ মোতায়েন কৰা হৈছে ঘটনাস্থলীত আৰু সকলো বিভাগে তৎপৰতাৰে অগ্ৰসৰ হ'বলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী স্থানীয় ৰাইজৰ সুৰক্ষাৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী মুখ্য সচিব ডি জি পিক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তিনিচুকীয়াবাসীক আতংকিত নহ'বলৈ আহ্বান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিধ্বংসী অগ্নিকাণ্ডত জাহ গ'ল অইলৰ বহু যন্ত্ৰপাতি জ্বলি ছাই হৈ গ'ল কেইবাখনো বাহন অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত হ'ল চল্লিছটাকৈ বাসগৃহ 500 ফুট উচ্চতালৈ দেখা পোৱা গৈছিল জুইৰ লেলিখান শিখা ক্ৰমাৎ প্ৰসাৰিত হৈছে জুই বাঘজানৰ অগ্নিকাণ্ডক লৈ উদ্বেগ প্ৰকাশ বনমন্ত্ৰী অইল কৰ্তৃপক্ষৰ ব্যৰ্থতাক ধিক্কাৰ পৰিমল শুক্লবৈদ্যৰ ঘটনাস্থলীলৈ বন বিভাগৰ বৃহৎ দল প্ৰেৰণ সকলোকে ধৈৰ্যৰে পৰিস্থিতিৰ সন্মুখীন হ'বলৈ আহ্বান জনাইছে অইল ইণ্ডিয়াৰ বিশেষজ্ঞৰ দলে 28 দিনৰ সময় বিচাৰিলে জুই নিৰ্বাপনৰ বাবে ৰাজ্যৰ কৰোনা আক্ৰান্তৰ সংখ্যা 3050লৈ বৃদ্ধি মঙলবাৰৰ দিনটোত নতুনকৈ আক্ৰান্ত হৈছে 215জনকৈ লোক শেহতীয়াকৈ আক্ৰান্ত হৈছে 113গৰাকীকৈ লোক বৰ্তমান চিকিৎসাধীন অৱস্থাত ৰোগীৰ সংখ্যা 1945জন চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়া হৈছে 1097জনক ৰাজ্যৰ স্বাস্থ্য বিভাগত বৃহৎ সাল সলনি ঘটালে বিভাগটোৱে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মেডিচিন বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ ধীৰাজ দাসক তাৎক্ষণিক নিলম্বন কৰাৰ লগতে জি এম চি এইচৰ অধীক্ষক ৰমেন তালুকদাৰ আৰু মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ ৰত্নাকান্ত তালুকদাৰকো অধ্যক্ষ পদৰ পৰা অব্যাহতি দিয়া হৈছে জি এম চি এইচৰ চিকিৎসকৰ ভুলৰ বাবে এজন কৰ্কট ৰোগী কভিড-19ত আক্ৰান্ত হৈছিল বিভাগীয় অনুসন্ধানত জি এম চি এইচৰ অধীক্ষক আৰু মেডিচিন বিভাগৰ গাফিলতিৰ কথা ধৰা পৰাৰ পাছতে তাৎক্ষণিকভাৱে বৃহৎ সাল সলনি ঘটোৱা হয় ডক্টৰ অনুপম কুমাৰ শৰ্মা হ'ব এম এম চি এইচৰ নতুন সহকাৰী অধীক্ষক জি এম চি এইচৰ সহকাৰী অধ্যাপক ৰক্তিম প্ৰতিম তামুলী পদোন্নতিসহ কালাপাহাৰ হাস্পাতালৰ সহকাৰী অধীক্ষক ৰূপে বদলি কৰা হয় জ্যোতিৰাদিত্য সিন্ধিয়া কভিড-19 পজিটিভ জ্যোতিৰাদিত্যৰ লগতে মাতৃও কৰোনাত আক্ৰান্ত হৈছে কাহত আক্ৰান্ত হৈছিল জ্যোতিৰাদিত্য সিন্ধিয়াৰ দিল্লীৰ মেক্স হাস্পাতালত ভৰ্তি কৰা হৈছে সিন্ধিয়া কৰোনাত আক্ৰান্ত সিন্ধিয়া দ্বিতীয়জন বিজেপিৰ নেতা বিজেপিৰ মুখপাত্ৰ সম্বিত পাত্ৰ কৰোনাত আক্ৰান্ত হৈছিল ছয়গাঁও আৰক্ষী থানা টকাৰ উজান আৰক্ষীয়ে জব্দ কৰিলে 6 লাখ নকল টকাৰ বান্দিল অ' চি কপিল পাঠকৰ নেতৃত্বত সৰবৰাহ কৰোঁতেই জব্দ কৰা হয় টকাখিনি ঘটনাস্থলীৰ পৰা আটক কৰা হৈছে 3জনক আটক মহম্মদ শামছুল আলী জিয়াউৰ ৰহমান আৰফান খান চাৰিচকীয়া বাহনসহ এখন মটৰচাইকেলো জব্দ কৰিছে জব্দ 6টাকৈ মোবাইল ফোন বিহপুৰীয়াৰ শোকাবহ ঘটনা পুখুৰীত পৰি মৃত্যু ভাস্কৰ দত্ত নামৰ কিশোৰজনৰ পুখুৰীত মাছ ধৰিবলৈ গৈছিল কিশোৰজন সংজ্ঞাহীন অৱস্থাত উদ্ধাৰ কৰা হৈছে কিশোৰজনক চিকিৎসালয় নিয়াৰ পথতে মৃত্যু হয় ভাস্কৰৰ দৰঙৰ হৰাবাৰী হাইস্কুলৰ ওচৰত পৰিত্যক্ত অৱস্থাত যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এতিয়ালৈকে চিনাক্ত হোৱা নাই মৃতদেহটো মৃত যুৱকজনৰ বয়স প্ৰায় 24 বছৰ বুলি জানিব পৰা গৈছে মৃতদেহটো স্থানীয় ৰাইজে মেটেকাৰ মাজত প্ৰত্যক্ষ কৰে যুৱকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ ৰাইজৰ পাথৰীঘাট আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় খাদ্যৰ সন্ধানত নুমলীগড় জনাঞ্চলত এতিয়া বন্যহস্তীৰ তাণ্ডৱ ফুলনি গাঁৱৰ পথ পথাৰ চাহ বাগিচা হাতীয়ে এতিয়া পিটপিটাই ফুৰিছে জনাঞ্চলত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হৈ হাতীৰ জাকটোৱে গাঁৱৰ ৰাইজৰ ফচল খাই তহিলং কৰিছে ভাৰত চীন লাডাখৰ সীমান্তৰ উত্তেজনাৰ অৱসান বিবাদমান এলেকাৰ পৰা সেনা প্ৰত্যাহাৰ চীনৰ নিয়ন্ত্ৰণ ৰেখাৰ 2.5 কিলোমিটাৰ পিছুৱাই গ'ল চীন গালৱান উপত্যকাৰ পৰা সেনা প্ৰত্যাহাৰ চীনৰ পাছত ভাৰতৰো সেনা প্ৰত্যাহাৰ 10 ঘণ্টা আলোচনাৰ পাছত এই সিদ্ধান্ত দুয়োখন দেশৰ সামৰি পৰ্যায়ত হৈছিল এই আলোচনা আকৌ হ'ব সামৰি পৰ্যায়ত আলোচনা প্ৰসংগ ডিমা হাছৰ চাঞ্চল্যকৰ হত্যাকাণ্ড কুলেন্দ্ৰ লাংথাছাক নিন্দু লাংথাছাৰ হত্যাকাণ্ডৰ গোচৰ দেৱলাল গাৰ্লোছাসহ 6জনক দোষী সাব্যস্তৰ শপতনামা মঙলবাৰে আছিল গোচৰটোৰ চূড়ান্ত শুনানি দোষীক চৰকাৰী পক্ষৰ ৰক্ষণাবেক্ষণৰ অভিযোগ গোচৰীয়া পক্ষৰ নতুন অধিবক্তা নিয়োগৰ দোহাই দি শুনানিৰ দিন বৃদ্ধিৰ আবেদন ন্যায়ালয়ত 25 জুনত হ'ব গোচৰটোৰ চূড়ান্ত শুনানি স্বাস্থ্য আৰু শৰীৰ চৰ্চাৰে জড়িত ফিটনেছ ব্ৰেণ্ড ক্ৰছ ফিটৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাৰাখে আন্তঃৰাষ্ট্ৰীয় স্পৰ্টছ ব্ৰেণ্ড ৰিবকে ক্ৰছ ফিটৰ অধিকাৰী গ্ৰেগ গ্লাছমেনে জৰ্জ ফ্লয়ড হত্যাৰ ঘটনাক কেন্দ্ৰ কৰি দিয়া কিছু বৰ্ণবৈষম্যমূলক মন্তব্যৰ বাবে ৰিবকে এই সিদ্ধান্ত গ্ৰহণ কৰিছে শিৱসাগৰৰ আমগুৰি খাৰুৱা তেলৰ ভয়ংকৰ তেল চুৰি কাণ্ডৰ লগত জড়িত 6টাকৈ দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰা হৈছে আমগুৰি আৰক্ষীৰ বিশেষ অভিযানত নিশা গোপন স্থানৰ পৰা গ্ৰেপ্তাৰ কৰা হয় 6টাকৈ দুৰ্বৃত্ত নাৰায়ণপুৰৰ অসম অৰুণাচল সীমান্তত দ্ৰুপাং কুঁৱা পৰিষ্কাৰ কৰিবলৈ গৈ মৃত্যুমুখত পৰে অজয় চাকমা আৰু ৰাজু চাকমা মণি কুমাৰ দেউৰী আৰু টেচি কুজুম নামৰ 4জনকৈ লোক অসম আৰু অৰুণাচল আৰক্ষীৰ লগতে এছ ডি আৰ এফ বাহিনীৰ লোকে চলোৱা যুটীয়া অভিযানত উদ্ধাৰ কৰা হয় মৃতদেহ দুটা গুৱাহাটী আই আই টিৰ ধাৰাবাহিক সফলতাই উৎসাহিত কৰি তুলিছে উত্তৰ পূবৰ শিক্ষাৰ্থীক বিশ্বৰ শীৰ্ষ জাৰ্নেল নেচাৰ্ছ ইণ্ডেক্সৰ সমীক্ষা তথ্য প্ৰযুক্তি প্ৰতিষ্ঠান আই আই টি গুৱাহাটীয়ে 350 সংখ্যক স্থানত নিজৰ নাম উজ্বলাবলৈ সক্ষম হৈছে ইপিনে সৰ্বভাৰতীয় তালিকাত আই আই টি গুৱাহাটীৰ পূৰ্বৰ 10ম স্থানৰ পৰা 6ষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হয় আৰু ইয়াৰ সৈতে ছুপাৰফাষ্টৰ পৰা মৰাণা গগৈ বিদায় লৈছোঁ নমস্কাৰ